হে গাইজ, কি খবৰ সবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি ডিছকাছ কৰিম। প্ৰায় 200+ ভেকেঞ্চি আহিছে আজি। ত' কোনো ধৰণৰ ফিজ দিব, কোনো ধৰণৰ কনচালটেঞ্চি আছে নোযোৱাকৈ ঘৰত থাকি থাকি আৰামছে আবেদন বা এপ্লাই কৰিব পাৰিব। চৰ্টৰ নিচিনা খালি গুগলত আহে টাইপ কৰি দিলে হ'ল। আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকুৱা ৱেবছাইটটো আহিছে, য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিবোৰ আপডেট দিওঁ। আৰু আপোনালোকে নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব। আজি 200+ ভেকেঞ্চি আহিছে অসমৰ প্ৰায়ভাগ ডিষ্ট্ৰিক্টৰে ভেকেঞ্চি আছে, ভালদৰে আমি ডিছকাছ কৰি আছোঁ। তাৰ আগতে যদি যোৱাকালি ভিডিঅ'টো চোৱা নাই, চাব পাৰে। পেকেজিং জব, ফ্লিপকাৰ্ট জব, এটা ভাল ভাল ডিষ্ট্ৰিক্ট লখিমপুৰ, কক্ৰাঝাৰ, গোৱালপাৰা, ভালেমান ডিষ্ট্ৰিক্টৰ ভেকেঞ্চি আছে, ভালদৰে এইবোৰ চাই ল'ব পাৰে। ইণ্ডিয়ান ৰেলৱে কেটাৰিং আৰু ট্যুৰিজিম কৰ্পৰেশ্যনৰ চাকৰি চলি আছে, ICICI বেংকৰ ভেকেঞ্চি, জিঅ' ষ্টৰ, শ্বপিং মল, বহুত ভেকেঞ্চি সদায় আহিয়ে থাকে। সেইটো কাৰণে যাতে ভিডিঅ'বোৰ ৰেগুলাৰ চাই, যাতে ৰেগুলাৰ আপডেট ৰেগুলাৰ পাই থাকে। আৰু আজি অলপমান ভইচটো ল' হ'ব পাৰে, যিহেতু বতৰটো চেঞ্জ হৈ আছে, অলপমান জ্বৰ টাইপৰ হৈ আছে, সেইটো কাৰণে অলপমান এডজাষ্ট কৰি ল'ব। আৰু এনেকুৱা ধৰণৰ বহুত ভেকেঞ্চি এটা আহিয়ে থাকে, সেইটো কাৰণে চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব। 200+ ভেকেঞ্চি আহিছে আৰু চেলাৰী হ'ব 12,000-35,000 প্লাছ ইনচেণ্টিভ। গোৱালপাৰা, তেজপুৰ, গুৱাহাটী, আমিনগাঁও, অৰুণাচল প্ৰদেশ, ৱাজাৰা, বিজনেছ, নগাঁও, তাৰপিছত আইজল, ধাৰাপুৰ, বহুত ভেকেঞ্চি আছে, তিনিচুকীয়া, লেডো, মাৰ্ঘেৰিটা, অসমৰ ল'ৰা ছোৱালী সকলো এইবোৰ চাকৰি আবেদন কৰিব পাৰিব। প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে গোৱালপাৰাৰ পৰা ভেকেঞ্চি, আপোনালোকৰ ITI ফিটাৰ, মেকানিক আৰু ইলেক্ট্ৰিচিয়ানৰ ভেকেঞ্চি, মেচিন অপাৰেটৰৰ কাৰণে ফ্ৰেছাৰ্ছ আৰু অভিজ্ঞতা দুটাই এইটো চাকৰিৰ কাৰণে আবেদন কৰিব পাৰিব। ষ্টিপেণ্ড হ'ব 11,000 আৰু এড্ৰেছ দিয়া আছে, যদি ইণ্টাৰেষ্ট 22 April আগত আবেদন কৰিব পাৰে। আৰু ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব মেচিন লাইন অপাৰেটৰ জবটোৰ কাৰণে এপ্লাই কৰা বুলি। নেভিগেঞ্চি আপোনালোকৰ আহিছে তেজপুৰৰ পৰা ভেকেঞ্চি, ইন্সপায়াৰ একাডেমি তেজপুৰৰ পৰা ভেকেঞ্চি আহিছে, PGD মেথামেটিক্সৰ কাৰণে 23 April আপোনালোকৰ ইণ্টাৰভিউ আছে 10:00 বজাৰ পৰা। ইণ্টাৰেষ্টেড যদি হয় আৰু মাষ্টাৰ ডিগ্ৰী মেথামেটিক্স যদি আছে, ইণ্টাৰভিউ কাৰণে যাব পাৰে। নেভিগেঞ্চি আপোনালোকৰ আহিছে ইক' ফাইনেন্সৰ পৰা ভেকেঞ্চি, ফাইনেন্স এক্সিকিউটিভ মেল ফিমেল, এইটো আবেদন কৰিব পাৰিব। 75টা পোষ্ট আছে, কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন আৰু অভিজ্ঞতা লাগিব 2 বছৰ ইন ফাইনেন্সিয়েল ইণ্ডাষ্ট্ৰী, ফ্ৰেছাৰ্ছ এইটো চাকৰিৰ কাৰণে আবেদন কৰিব পাৰে। এনুৱেল আপোনালোকৰ চেলাৰী হ'ব 2,00,000-2,50,000। মেকানিকেল ইঞ্জিনিয়াৰৰ কাৰণে দুটা ভেকেঞ্চি আছে, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আৰু ফ্ৰেছাৰ্ছ আবেদন কৰিব পাৰে। আৰু এনুৱেল আপোনালোকৰ ইনকাম হ'ব আপোনালোকৰ 3,00,000 পাৰ এনাম। দুটা ভেকেঞ্চি আছে। নে ভেকেঞ্চি এছিষ্টেণ্ট জেনেৰেল মেনেজাৰ, এইটো ভেকেঞ্চিৰ কাৰণে 10টা ভেকেঞ্চি আছে, কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বা MBA ইন ফাইনেন্স কৰা হ'ব লাগিব আৰু 6 বছৰ অভিজ্ঞতা লাগিব ফাইনেন্সিয়েল ইণ্ডাষ্ট্ৰীত কাম কৰা। চেলাৰী হ'ব 3,50,000-4,00,000। ইণ্টাৰেষ্টেড যদি হয় এইটো ইমেইলত পঠাই দিব আৰু হেডিঙো খালি লিখি দিব নাপাৰিব কোনটো পষ্টৰ কাৰণে এপ্লাই কৰিছে, এইটো মেনশ্যন কৰি দিব। বহুতে মেনশ্যনে কৰি নিদিয়ে, ভালদৰে কিছুমানে এপ্লাই নকৰে, সেইটো কাৰণে যাতে ভালদৰে এপ্লাই কৰে। আপোনালোকৰ নিজৰ ফিউচাৰৰ কথা, নিজৰ কেৰিয়াৰৰ কথা, যাতে ভালদৰে চাকৰিবোৰ এপ্লাই কৰক আৰু যাতে চাকৰিটো লওক, সেইটোৱে মই আশা কৰোঁ সদায়। আৰু এডভাৰ্টাইজমেণ্ট ডিটেইলছখন এতিয়া পাই যাব, ক্লিক কৰি এবাৰ চাই ল'ব পাৰিব আৰু ভালকৈ এপ্লাই কৰিব। বহুতে এনেই এপ্লাই কৰি দিওঁ, মই বাৰে বাৰে কৈ থাকোঁ আপোনাৰ ভিডিঅ'বোৰত। এয়াৰটেল পে'মেণ্ট ছাৰ্ভিচৰ কাৰণে ভেকেঞ্চি, নে ভেকেঞ্চি ক্লাষ্টাৰ হেড ফৰ আছামৰ কাৰণে ভেকেঞ্চি আহিছে। আৰু এইবোৰ ৰ'ল হ'ব যেনেকুৱা QR কোড, ইমপ্লিমেণ্টেশ্যন, ফাষ্টটেগ, এইবোৰ, তাৰপিছত ৰিচাৰ্জ, বিল পে'মেণ্ট। অভিজ্ঞতা লাগিব আপোনালোকৰ 5 বছৰ বা 10 বছৰ ইন ফিনটেক চেলছ, তেতিয়াই চাকৰিৰ কাৰণে আবেদন কৰিব পাৰে। ইমেইল আই ডি দিয়া আছে, হেডিং খালি লিখি দিব ক্লাষ্টাৰ হেড বুলি। নে ভেকেঞ্চি গাৰ্গিয়া গ্ৰুপৰ পৰা আহিছে, প্ৰথম ভেকেঞ্চি আহিছে এডমিন এক্সিকিউটিভৰ কাৰণে ভেকেঞ্চি, বেচেলৰ ডিগ্ৰী হ'লে হ'ল, মেল ফিমেল, মেল কেণ্ডিডেট যদি হয় প্ৰেফাৰেঞ্চ দিয়াব, ফিমেলে এপ্লাই কৰিব পাৰে কিন্তু মেলক বেছি প্ৰেফাৰেঞ্চ দিয়া হ'ব। 1 ইয়াৰ অভিজ্ঞতা লাগিব একে ফিল্ডত কাম কৰা আৰু নিড টু লুক আফটাৰ ডকুমেণ্টেশ্যন প্ৰচেছ বা এমপ্লয় আপডেটিং দ্য পেপাৰ ৱৰ্ক, অৰ্গেনাইজিং ফাইল, চৰ্টিং আৰু চেণ্ডিং মেইল। আমিনগাঁৱত পষ্টিং হ'ব, ইণ্টাৰেষ্টেড যদি হয় ইমেইল আই ডি দিয়া আছে, পষ্টৰ নামটো লিখি পঠাই দিব পাৰে। নে ভেকেঞ্চিৰ গাৰ্গিয়া গ্ৰুপৰ পৰা আহিছে একাউণ্ট এক্সিকিউটিভৰ ভেকেঞ্চি, BCOM পাছ কৰা হ'লে হ'ল আৰু 2 বছৰ বা 3 বছৰ অভিজ্ঞতা লাগিব, টেলি RP9 জানিব লাগিব, মেল কেণ্ডিডেট হয় যদি প্ৰেফাৰেঞ্চ দিয়াব, ফৰলুমুখৰ পৰা আহিছে, ইণ্টাৰেষ্টেড যদি 22 April আগত আবেদন কৰিব পাৰে। এনে ভেকেঞ্চি আপোনালোকৰ আহিছে অষ্টিন AC ইনফাটেকৰ পৰা ভেকেঞ্চি, প্ৰজেক্ট মেনেজাৰ, প্ৰজেক্ট হেডৰ ভেকেঞ্চি, এইটো এটা কনষ্ট্ৰাকশ্যন কোম্পানীৰ পৰা আহিছে। BE/BTEC ইন চিভিল ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব আৰু অভিজ্ঞতাখিনি হ'ব লাগিব, পঢ়ি ল'ব, গোটেই ডিটেইলছ দিয়া আছে। ইণ্টাৰেষ্টেড যদি হয় আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি যদি মেটচিং কৰি আছে, আবেদন কৰিব পাৰে, গুৱাহাটীত পষ্টিং হ'ব। নে ভেকেঞ্চি আহিছে বাদ্ৰী ৰায় কনষ্ট্ৰাকশ্যনৰ পৰা ভেকেঞ্চি, চিভিল ইঞ্জিনিয়াৰ বিচৰা হৈছে, যাৰ অভিজ্ঞতা আছে ব্ৰিজ, ৰড, বিল্ডিঙত আগতে কাম কৰা, ফৰ ভেৰিয়াছ লোকেশ্যন ইন আছাম এণ্ড অৰুণাচল প্ৰদেশ। ইণ্টাৰেষ্টেড যদি হয় ইমেইলত ৰিজুমেখন পঠাই দিব পাৰে। এনে ভেকেঞ্চি আহিছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিৰ পৰা ভেকেঞ্চি, প্ৰ ভাইচ প্ৰিন্সিপাল, তাৰপিছত ডিন ৰিচাৰ্চ আৰু ইনোভেশ্যনৰ কাৰণে, ডিন ছ'চিয়েল ৱেলফেয়াৰ, ডিন
ডিন এলুমিনিয়াম এফেয়াৰ, তাৰপিছত ডাইৰেক্টৰ ৰেজিষ্টাৰ, কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন, ডিপুটি ৰেজিষ্টাৰ, তাৰপিছত এইবোৰ ভেকেঞ্চি আপোনালোকৰ আহি আছে, চাই ল'ব পাৰে। ডিন আৰু প্ৰিন্সিপালৰ কাৰণে এইকেইটা আপোনালোকৰ ছাবজেক্টত পঢ়াব লাগিব পাৰে। প্ৰফেচাৰ এছ'চিয়েট প্ৰফেচাৰ্ছৰ কাৰণে এইকেইটা ছাবজেক্টত পঢ়াব লাগিব, এইকেইটা চাই ল'ব পাৰে, আমাৰ ৱেবছাইটত পাই যাব। আৰু ভিডিঅ'টো গোটেইকেইটা পঢ়ি দিলে লম্বা হৈ যাব, সেইটো কাৰণে আমাৰ ৱেবছাইটত পাই যাব, মই কৈ দিলোঁ। ফেকাল্টি আৰু কোঅৰ্ডিনেটৰ ফৰ ৰয়েল আই এছ একাডেমি, এইটো কাৰণে আপোনালোকৰ পঢ়ি ল'ব। এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি দিয়া আছে, নন টিচিং ষ্টাফৰ কাৰণে লাইব্ৰেৰিয়ান, এছিষ্টেণ্ট লাইব্ৰেৰিয়ান, তাৰপিছত মেনেজাৰ, এছিষ্টেণ্ট মেনেজাৰ ইন পাব্লিক ৰিলেশ্যন এণ্ড আই টি, গ্ৰাফিক ডিজাইনাৰ, ছেক্ৰেটাৰিজ ফৰ অফিচ অফ কাউঞ্চিলৰ, চেঞ্চিলৰ ভাইচ চেঞ্চিলৰ। ইণ্টাৰেষ্টেড যদি হয় গোটেইখিনি দিলে, এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি আছে, ইমেইলত আপোনালোকৰ নিজৰ চিভিখন আৰু ফটোগ্ৰাফৰ সৈতে পঠাই দিব পাৰে। এনে ভেকেঞ্চি আপোনালোকৰ আহিছে, কিৰণশ্ৰী গ্ৰেণ্ড ফাইভ ষ্টাৰ হোটেলৰ পৰা ভেকেঞ্চি গুৱাহাটীৰ আপোনালোকৰ অসমৰ কাৰণে, ফ্ৰণ্ট ডেস্ক এছ'চিয়েট, এইটো কাৰণে গ্ৰেজুৱেশ্যন হ'লে হ'ল, ডিউটি মেনেজাৰ আৰু কমিচ, এইকেইটা হোটেল মেনেজমেণ্ট যদি আছে ভাল কথা প্ৰেফাৰেঞ্চ দিয়া হ'ব। ইণ্টাৰেষ্টেড যদি হয় ইমেইলত নিজৰ ৰিজুমিখন পঠাই দিব পাৰে। এনে ভেকেঞ্চি আহিছে আজমল ফাউণ্ডেশ্যনৰ পৰা ভেকেঞ্চি, এছিষ্টেণ্ট প্ৰফেচাৰ আৰু পি জি ডিৰ কাৰণে ভেকেঞ্চি আহিছে। এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি আমাৰ ৱেবছাইটত পাই যাব, 30 April আগত আবেদন কৰিব পাৰে। আজাৰাৰ পৰা আহিছে এখন কিজ স্কুলৰ পৰা ভেকেঞ্চি, প্ৰিন্সিপাল কাম টিচাৰৰ ভেকেঞ্চি, যাৰ 6 বছৰ প্লাছ অভিজ্ঞতা আছে কিজ স্কুলত আগতে কাম কৰা টিচিং লাইনত, যদি ইণ্টাৰেষ্ট হয় বায়'ডাটাত পঠাই দিব পাৰে, বায়'ডাটাখন পঠাই দিব পাৰে। ৱেবছাইট নম্বৰ নি ভেকেঞ্চি আহিছে ভোগালী জলপান, আপোনাৰ জানে ভোগালী জলপান বহুত এটা ভাল কোম্পানী, আমাৰ অসমৰে ট্ৰেডিশ্যনেল লাড়ু পিঠাইবোৰ বনায়, FMCG কোম্পানী হয় এইটো এটা। আৰু আপোনালোকৰ চেল এক্সিকিউটিভ আৰু ড্ৰাইভাৰৰ ভেকেঞ্চি, ড্ৰাইভাৰৰ কাৰণে 10 পাছ আৰু চেল এক্সিকিউটিভৰ কাৰণে 12 পাছ বা গ্ৰেজুৱেশ্যন হ'ব লাগিব, বিলো 35 ইয়াৰ্ছ হ'ব লাগিব। আৰু ইণ্টাৰেষ্টেড যদি হয় হোৱাটছএপ নম্বৰ দি আছে, ইমেইল আই ডি দি আছে, আবেদন কৰিব পাৰে। 10,000 to 20,000 ভিতৰত এটা চেলাৰী পাব, 22 April আগত আবেদন কৰিব পাৰে। এনে ভেকেঞ্চি আহিছে ফিজন একাডেমি বৰদোৱা নগাঁৱৰ পৰা ভেকেঞ্চি, টিচাৰ ভেকেঞ্চি কেমেষ্ট্ৰি আৰু মেথছ 11 আৰু 12 কাৰণে, বায়'ডাটা এখন পঠাই দিব পাৰে, ইমেইল আৰু হোৱাটছএপ নম্বৰ দিয়া আছে, লাষ্ট ডেট 22 April। এনে ভেকেঞ্চি আহিছে বিজনীৰ পৰা ভেকেঞ্চি, আনন্দৰাম বড়ো একাডেমি বিজনীৰ পৰা ভেকেঞ্চি আহিছে, টিচাৰৰ ভেকেঞ্চি ফিজিক্সৰ কাৰণে এটা, এডুকেশ্যনৰ কাৰণে এটা আৰু পলিটিকেল চায়েন্সৰ কাৰণে এটা, আৰু কোৱালিফিকেশ্যন MSc MA ৰেগুলাৰ উইথ বি এড। ইণ্টাৰেষ্টেড যদি হয় 25 April আগত আবেদন কৰিব পাৰে। এনে ভেকেঞ্চি আহিছে ফেশ্বন ডিজাইনাৰ ভেকেঞ্চি, এখন বুটিকৰ পৰা যোৰত তিনিআলিত আছে আপোনালোকৰ, 10,000 মান্থলি চেলাৰী দিয়া হ'ব, কণ্টেক্ট নম্বৰ দিয়া আছে, যোগাযোগ কৰি ল'ব পাৰে। এনে ভেকেঞ্চি আহিছে চেমলিং স্কুল বিজয়নগৰৰ ধাৰাপুৰ ব্ৰাঞ্চৰ পৰা ভেকেঞ্চি, ইংলিছ মিডিয়াম গ্ৰেজুৱেশ্যন টিচাৰ বিচৰা হৈছে, হোৱাটছএপত নিজৰ ৰিজুমিখন পঠাব দিছে। এনে ভেকেঞ্চি আহিছে গ্ৰুপ 5 ছিকিউৰিটি চাৰ্ভিছৰ ভেকেঞ্চি, ফ্ল'ৰ মেনেজাৰ ফিমেলৰ কাৰণে, আৰু কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বা মাষ্টাৰ কৰা হ'ব লাগিব পাৰে, কোনো ফিজ দিব নালাগে। যিমানবোৰ জব মই এইটো চেনেলত দিওঁ, কত 1 টকাও দিব নালাগে, কোনোবাই খুজিলেও নিদিব, মই আপোনালোকক ৰেগুলাৰ কৈ থাকোঁ এইটো বস্তু। ইমেইল আই ডি দি আছে, 21 April আবেদন কৰিব পাৰে। এনে ভেকেঞ্চি আহিছে নাভোদে হেণ্ডিক্ৰাফ্ট আৰু হেণ্ডলুম ডিভিজন ছ'চাইটিৰ পৰা ভেকেঞ্চি, আৰু আউটচ'ৰ্চ ৱৰ্কাৰ ফৰ গুৱাহাটী কাউঞ্চিলৰ, আৰু আউটৰিচ ৱৰ্কাৰ ফৰ নগাঁৱৰ পৰা ভেকেঞ্চি আহিছে, আউটৰিচ ৱৰ্কাৰৰ কাৰণে গ্ৰেজুৱেশ্যন, কাউঞ্চিলৰ কাৰণে MA ইন ছ'চিয়লজি বা ছাইক'লজি বা ছ'চিয়েল ৱৰ্ক, 21 April আবেদন কৰিব পাৰে। এনে ভেকেঞ্চি আপোনালোকৰ আহিছে আপোনাৰ স্কোৱাডৰ পৰা ভেকেঞ্চি, আৰু অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে, এইকেইটা আপোনালোকৰ পজিশ্যনৰ কাৰণে, ছেলছ মেনেজাৰ অভিজ্ঞতা লাগিব, ছেলছ মেনেজাৰ, ছেলছ টিম লিডাৰ, ছেলছ কনচালটেণ্ট, ছেলছ শ্ব'ৰুম হোষ্টি, এক্সপিৰিয়েঞ্চ লাগিব, সবকেইটা আমাৰ ৱেবছাইটত পাই যাব এইখিনি, আৰু এপ্লাই কৰিব পাৰে। এনে ভেকেঞ্চি আপোনালোকৰ আহিছে ইংলিছ টিচাৰৰ ভেকেঞ্চি ফৰ NGO, MA ইন ইংলিছ বা এডুকেশ্যন কৰা হ'ব লাগিব, হোৱাটছএপ নম্বৰ আৰু ইমেইল আই ডি দি আছে, 22 April আগত আবেদন কৰিব পাৰে। এনে ভেকেঞ্চি এখন কোচিং ইনষ্টিটিউটৰ পৰা আহিছে বিজনেছ ডেভেলপমেণ্ট মেনেজাৰ আৰু ফেকাল্টি ফৰ ল' GS জেনেৰেল ষ্টাডিজ ইংলিছ আৰু এপ্টিটিউডৰ কাৰণে আহিছে, ইণ্টাৰেষ্টেড যদি হয় ইমেইলত পঠাই দিব পাৰে নিজৰ ৰিজুমিখন, লাষ্ট ডেট যোৱাৰ আগত। এনে ভেকেঞ্চি আহিছে মেনেজাৰ কাম চেলছমেন ফৰ উত্তৰ দিছপুৰ গ্ৰাহক সমবায় ভাণ্ডাৰ, 10,000 চেলাৰী দিয়া হ'ব। ইণ্টাৰেষ্টেড যদি হয় 28 April আগত আবেদন কৰিব পাৰে, হোৱাটছএপ নম্বৰ দিয়া আছে। এনে ভেকেঞ্চি আহিছে একাউণ্ট এক্সিকিউটিভৰ ভেকেঞ্চি, বিকম পাছ কৰা হ'ব লাগিব আৰু হেণ্ডেল কৰিব এবিলিটি হ'ব লাগিব, আৰু আপোনালোকৰ নলেজ হ'ব লাগিব টেলি প্ৰাইম MS Excel গুগল ফ্ৰম ইজ মাষ্ট, কণ্টেক্ট নম্বৰ দিয়া আছে। এনে ভেকেঞ্চি কোকৰাঝাৰৰ পৰা আহিছে মানাস পাব্লিক স্কুল তিতাগুৰি কোকৰাঝাৰ, 23 April ইণ্টাৰভিউ আছে আপোনালোকৰ হিন্দী টিচাৰৰ কাৰণে 10টা বজাৰ পৰা। ইণ্টাৰেষ্টেড যদি হয় আপোনালোকৰ আৰু ক্লাছ 10লৈ পঢ়াব লাগিব, পষ্ট গ্ৰেজুৱেশ্যন বা গ্ৰেজুৱেশ্যন মেজৰ হ'ব লাগিব হিন্দী, কোৱালিফিকেশ্যন 10,000 পৰা চেলাৰী দিয়া হ'ব।
ইন্টাৰেষ্ট যদি হয় কণ্টেক্ট নম্বৰ দি আছে কল কৰি ল'ব পাৰে। এনে ভেকেঞ্চি আই এচ চি ছিকিউৰিটি ছুপাৰভাইজাৰৰ ভেকেঞ্চি 2 বছৰ অভিজ্ঞতা লাগিব, একমডেশ্যন ফ্ৰী দিয়া হ'ব, গুৱাহাটী লোকেশ্যনৰ কাৰণে কণ্টেক্ট নম্বৰ দি আছে, যোগাযোগ কৰি ল'ব পাৰে। এনে ভেকেঞ্চি আহিছে মৃণাল জ্যোতি ৰিহেবিলিটেশ্যন চেণ্টাৰ 2000 নম্বৰ ভেকেঞ্চিজ, ফিজিঅ'থেৰাপিষ্ট আৰু স্পেচিয়েল এডুকেটৰৰ ভেকেঞ্চি, কণ্টেক্ট নম্বৰ আৰু ইমেইল আই ডি দি আছে, যোগাযোগ কৰি ল'ব পাৰে। এনে ভেকেঞ্চি আহিছে শ্যাম ষ্টীলৰ ভেকেঞ্চি আৰু খালি অভিজ্ঞতা থকা কেণ্ডিডেটে এপ্লাই কৰিব পাৰে, এনেই এপ্লাই কৰি নিদিব, ব্লক কৰি দিলে পিছলৈ এইটো কোম্পানীত যদি চাকৰি ওলায় আবেদন কৰিব নোৱাৰিব। সেইটো কাৰণে যাৰ যাৰ অভিজ্ঞতা আছে সিহঁতে এইকেইটা ডেজিগনেশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰে। এম ই, এছ অ' ছিনিয়ৰ অফিচাৰ, ছিনিয়ৰ ছেলছ অফিচাৰ, তাৰপিছত এছিষ্টেণ্ট ছেলছ মেনেজাৰ, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। আৰু আইজল, কৰিমগঞ্জ, লখিমপুৰ, শ্বিলং, তিনিচুকীয়া, ডিগবৈ, লেডো আৰু মাৰ্ঘেটিয়াৰ পৰা আহিছে। ইণ্টাৰেষ্টেড যদি হয় বায়'ডাটা এখন পঠাই দিব পাৰে আৰু অৰিজিনেল কপি এখন এতে দিয়া আছে, ফোন নম্বৰো দিয়া আছে, চাই ল'ব পাৰে আৰু সুধি ল'ব পাৰে। চ' ফ্ৰেণ্ড, আজিলৈ মানে যদি ভিডিঅ'টো চাই ভাল লাগিল ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু এই বেমাৰটো আপোনাৰ কাৰণে ভিডিঅ' বনাইছে তাৰ কাৰণে এটা নিশ্চয় এটা লাইক কৰি দিব, আৰু যাতে মই মটিভেট হৈ থাকোঁ এনেকৈ আগলৈ ভিডিঅ'বোৰ বনাই থাকিবৰ কাৰণে। আৰু কিবা যদি সুধিব আছে কমেণ্ট ছেকশ্যনত সুধিব পাৰে, আগলৈ ভিডিঅ'বোৰ চাই থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।